আমার দ্বিতীয়টো সমষ্টি লক্ষিমপুর। আমি যদি ১৯ চনৰ লক্ষিমপুৰৰ যদি আমি ফিগাৰটো পাওঁ, যদি লক্ষিমপুৰৰ ১৯ চনৰ আমি যদি চাওঁ, প্ৰধান বৰুৱাই ১৯ চনত বিজয়ী হৈছিলে বিজেপিৰ প্ৰাৰ্থী। আমি যদি এইবাৰ যদি আমি চাওঁ যে এইবাৰ আমাৰ যি সমীক্ষা, এই সমীক্ষাটো যদি মই চাওঁ, ইয়াত দেখা গৈছে যে বিজেপি 71% 71% বিজেপিক দিয়া গৈছে। তাৰ বিপৰীতে কংগ্ৰেছ আকৌ 28% আৰু অন্যান্য 1% এইটোও দিয়া গৈছে বিজেপি। এগেইন লক্ষীমপুৰৰ ক্ষেত্ৰত বিজেপিলৈ এই ছিটটো পুনৰবাৰ বিজেপিৰ দখলত যাব বুলি সমীক্ষাই কৈছে 71%। জিতুমণি নেওগ আছে, জিতুমণি আমাৰ সতীৰ্থ সাংবাদিক, যে আপোনাৰ দৃষ্টিত এই যে 71% বিজেপিয়ে পাইছে বুলি সমীক্ষাত কৈছে, আপুনি যিহেতু সেই অঞ্চলটোত খুব সক্ৰিয়ভাৱে ঘূৰি ফুৰে বা আপুনি গম পায়, আপুনি এই বস্তুটোক লৈ আপুনি ভাবে যে 71%ই যেতিয়া 100 দিনৰ পিছত নিৰ্বাচন হ'ব, ঠিক এনেকুৱা এটাই ফলাফল আহিব? দলং হৈছে, সোৱণশিৰি নদীৰ ওপৰত দলঙৰ কথা কল্পনা কৰিব নোৱাৰে, সেইবোৰ ঠাইত দলং হ'বলৈ আৰম্ভ কৰিছে। আৰু যিখিনি মাথাউৰি আছিলে, দুৰ্গম মাথাউৰি পৰিণত হৈ আছিলে, তাৰ ওপৰত এতিয়া PWDৰ ৰাস্তা হৈছে, ডাঙৰ ডাঙৰ ঠাই সংযোগ হৈছে, মানুহে বেপাৰ বাণিজ্যৰ পৰা এক নতুন জীৱনৰ গতি পাইছে। গতিকে এই গোটেই প্ৰক্ৰিয়াটোৰ পৰা বিজেপিলৈ, আমি যেতিয়া মানুহৰ লগত কথা বতৰা পাতিছিলোঁ সাধাৰণ লোকসকলৰ লগত, তেওঁলোকে এটাই কথা কৈছিলে যে এই উন্নয়নে তেওঁলোকৰ জীৱনটো সলাবলৈ ইতিমধ্যে আৰম্ভ কৰিছে। আৰু দ্বিতীয়তে আপুনি যদি চাই বিজেপিৰ যিটো ৰণসজ্জা, আমি এতিয়া শেহতীয়াকৈ দেখিছোঁ ইতিমধ্যে অসমৰ ভিতৰত প্ৰথমটো নিৰ্বাচনী মুখ্য কাৰ্যালয় লক্ষীমপুৰত ইতিমধ্যে শুভাৰম্ভ কৰা হ'ল। গতিকে তেওঁলোক কিমান আগবাঢ়ি আছে, আৰু আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকৰ বুথৰ পৰা আৰম্ভ কৰি ঘৰে ঘৰে, তেওঁলোকৰ কেম্পেইনিং বুলি ক'ব নোৱাৰে, কিন্তু ঘৰে ঘৰে তেওঁলোকৰ মানুহ সজ্জিত। আৰু এতিয়া আঁচনিসমূহে হওক, সকলো ওচৰত প্ৰত্যক্ষভাৱে দালাল নোহোৱাকৈ এতিয়া চৰকাৰ সোমাই পৰিছে, আমি যিটো সাধাৰণ লোকৰ পৰা গম পাইছোঁ। আৰু যদি আপুনি চায়, ৰাহুল গান্ধীৰ ভ্ৰমণ আছিলে অলপ, ৰাহুল গান্ধীৰ ভ্ৰমণটো লক্ষীমপুৰ লোকসভা সমষ্টি মাজুলীৰ পৰা আৰম্ভ কৰি নাওবৈচালৈকে কেইবাটাও বিধানসভা সমষ্টিৰ মাজেৰে গৈছিলে। আপোনালোকৰ যদি লাইভ ভিডিঅ' চাই প্ৰতিজন দৰ্শকে দেখিছে যে তাত মানুহৰ সংখ্যা কিমান বা কিমান লোকে আদৰিছে। গতিকে এইটো এটা আচলতে ভূপেন বৰা বা তেনেকুৱা যিসকল দলীয় নেতা, তেওঁলোকে ভাবিছিল যে ইয়াৰ দ্বাৰা এটা ডাঙৰ ঢৌ আনিবলৈ সক্ষম হ'ব, কিন্তু সেইটো ইয়াত পৰিলক্ষিত নহ'ল। গতিকে সাধাৰণ লোকৰ যি মতামত আৰু নিউজ লাইভৰ যি অপিনিয়ন, মোৰ এটা প্ৰশ্ন আছে যে এনেকুৱা নেকি যে এতিয়াও ঐক্য মঞ্চৰ বা কংগ্ৰেছৰ প্ৰাৰ্থী এতিয়াও নিশ্চিত হোৱা নাই যে কোন হ'ব, ৰাণী নৰ হ'ব, উদয় শংকৰ হাজৰিকা বুলি এজনৰ নাম আহি আছে, আৰু কেইবাগৰাকীও আহিছে, সেইটো লৈও ক'ৰবাত ভোটাৰ ৰাইজৰ মাজত শংকা আছে নেকি যে তেওঁলোকৰতো প্ৰাৰ্থীয়ে ঠিক হোৱা নাই? চ' এনেকুৱা এটা ভাৱ আছে নেকি? হয়, অতি গুৰুত্বপূৰ্ণ কথা যে এতিয়ালৈকে যিহেতু নিৰ্বাচন পালেহি, এতিয়ালৈকে তেওঁ নিশ্চিত হ'ব পৰা নাই যে তেওঁলোক যে কাক কোনে টিকেট পাব বা কোন সমৰসজ্জাত কোন নামিব ৰণসজ্জাত স্পষ্ট হোৱা নাই। এইটো কথা লৈ তেওঁলোকৰ সমৰ্থকসকলৰ মাজতো এতিয়া সেই যিধৰণৰ আমি দেখিবলৈ পাওঁ, নিৰ্বাচন আহিলে যিধৰণৰ এটা ঢৌৰ সৃষ্টি হয়, সেই তেনেকুৱা ধৰণৰ দেখিবলৈ পোৱা হোৱা নাই তেওঁলোকৰ মাজতো। গতিকে এই কথা পৰা স্পষ্ট যে যি সমীক্ষা ইতিমধ্যে দাঙি ধৰা হৈছে 71%, হয়তো তাতকৈ ওপৰলৈ যোৱাৰ সম্ভাৱনা আছে। ধন্যবাদ অধীপ ফুকন। এইটো এটা কাৰণ হ'ব পাৰে নেকি যে আজিলৈকে কোন দলে, ঐক্য মঞ্চৰ কোনটো দলে ক'ত নিৰ্বাচন খেলিব, তেওঁলোকৰ মাজত আজিলৈকে কোনো ধৰণৰ এটা স্পষ্ট বাৰ্তা নাই, বা তেওঁলোকৰ দলৰ মাজতো গম নাপায় কোনে ক'ত খেলিব, সেইটো এটা কাৰণ হ'ব পাৰে নেকি? না, স্বাভাৱিকভাৱে ঐক্যবদ্ধভাৱে ৰাজনীতি কৰিবলৈ যোৱাৰ আগতে চাব লাগিব যে গ্ৰাছৰুটৰ মানুহখিনিয়ে এই দলবিলাকক একে মানে যিটো গ্ৰুপ হ'ব ঐক্যবদ্ধভাৱে, সেই দলবিলাকৰ ভোট ট্ৰেঞ্চফাৰ হ'বনে নহয়, আৰু সেইটো যদি কৰিব লাগে বহুদিন আগৰ পৰাই গোটেই কামটো কৰিব লাগিছিল। কিন্তু এতিয়া দেখা গ'ল যে প্ৰায় 100 দিনো নাই, খুব বেছি 60 ভোটৰ দেৱান দিন আছে, এই সময়ত এনেকুৱা ধৰণৰ কথাৰ কাৰণে মানুহ এটা সন্দেহ হৈছে যে বিশ্বাসৰ সংকটত পৰিছে। ঠিক আছে, আমাৰ অপজিচন আছে, অপজিচন আমি লগত ল'ম, কিন্তু অপজিচনৰ লিডাৰ কোন হ'ব বা কোন দলে লক্ষীমপুৰত, অন্য সমষ্টিটো হ'ব, কিন্তু লক্ষীমপুৰত কোন উঠিব, এই গোটেই কথাবিলাকৰ দুদুল নমন অৱস্থাত থকাৰ কাৰণে ভোটাৰ এতিয়াও স্পষ্ট নহয়। কিন্তু ভোটাৰ সাধাৰণতে দেখিছে দিল্লীৰ গোটেই ৰাজনীতিৰ বা অসমৰ ৰাজনীতিলৈকে চাই দেখে যে শাসনত তেওঁলোক আছে, গোটেই তেওঁলোকে কাম কৰিছে, অপজিচন আহিলে বেলেগ কথা আমি চাম, এই ধৰণৰ ধাৰণা থকাৰ কাৰণে কোনোবাই যদি কাৰোবাৰ যদি সোধা যায় তেওঁ স্বাভাৱিকভাৱে ক'ব না ইয়াত বিজেপি আগতে আছিল,
দুটা টার্ম আছে তেওঁলোকে ইয়াত আগবাঢ়িব ঠিক তেনেকুৱা এটা ধাৰণা আছে আৰু লক্ষীমপুৰ সাধাৰণতে আঞ্চলিক ৰাজনীতিৰ এটা যথেষ্ট শক্তি আছে য'ত বিজেপিৰ সহযোগী দল হিচাপে বা মিচিঙৰ এটা সাংঘাতিক শক্তি আছে য'ত বিজেপিৰ সহযোগী হিচাপে গতিকে স্বাভাৱিকভাৱে লক্ষীমপুৰৰ যিটো জনবিন্যাস আৰু ৰাজনৈতিক অংক সেই অংকটো কিন্তু বিজেপিৰ পক্ষত গুচি আহে উৎপল এটাই প্ৰশ্ন যে ক'ৰবাত নহয় ক'ৰবাত বিজেপিক এটা এডভান্টেজ দিছে নেকি যিহেতু ঐক্য মঞ্চ বুলি কৈছেহে হয় কিন্তু ক'ত চিট কোনে খেলিব তাৰ কোনো স্পষ্ট এটা ইংগিত নাই বিৰোধী ঐক্য মঞ্চলৈ মই যিমান দূৰ জানো ৰাইজ এতিয়ালৈকে বিভ্ৰান্ত আৰু দুই নম্বৰ কথা যেতিয়া ঐক্যবদ্ধভাৱে কোনোবা দলে ৰাজনীতি খেলে তেওঁলোকৰ প্ৰথম টাৰ্গেটটো হ'ব লাগিব ভোট ট্ৰেঞ্চফাৰ আৰু ভোট ট্ৰেঞ্চফাৰৰ কাৰণে এটা দীঘলীয়া সময় কৰ্মীসকলৰ মাজত দলসমূহ সোমাব লাগিব আৰু এতিয়া এশ দিন নাই এতিয়া পাৰ্টি ছিলেকশ্যনৰ পিছত ৰিয়েক্ট প্ৰতিক্ৰিয়া ক্ৰিয়া প্ৰতিক্ৰিয়া হ'বলৈ আছেই ইয়াৰ পিছত আৰু ভোট ট্ৰেঞ্চফাৰৰ কাৰণে বেলেগ সময় দিবলৈ তেওঁলোকৰ সময় নাই এইটো বিজেপি বিৰোধী যিসকল লোক আছিল কোনোবাই যদি ভাবিছিল যে এবাৰ আমি বিজেপিক ভোট নিদিওঁ কিন্তু তেওঁলোকৰ মাজত আকৌ প্ৰশ্ন আহিছে যে ভোট আমি তেনেহ'লে কাক দিম এই বিৰোধী যিটো ঐক্য মঞ্চ বুলি কৈছে সেই ঐক্য মঞ্চটোৰ স্বৰূপ ৰূপটোৱে এতিয়ালৈকে মানুহে দেখা নাই সেইটো এটা প্ৰধান কথা আৰু দুই নম্বৰ কথা যদি লখিমপুৰৰ ক্ষেত্ৰত এটা পাৰ্টিকুলাৰ পিকুলীয়া কথা আছে ভোটাৰ পেটাৰ্ণটোতো কথাই কথাই যে লখিমপুৰৰ যিজন সাংসদ প্ৰদান বৰুৱা লোকসভাত সাংঘাতিক এক্টিভ নহ'ব পাৰে কিন্তু সমষ্টিত প্ৰদান বৰুৱা সাংঘাতিক ধৰণৰ এজন এক্টিভ সাংসদ তেওঁ গোটেই বিধানসভা সমষ্টিসমূহত ধৰণে পপুলাৰ আৰু সাংঘাতিক ধৰণে ঘূৰি ফুৰে